মন যায় আজি অবলুপ্ত কথা আৰু আবৃত্তি জয়ন্ত কলিতা। এমুঠি ভূমিষ্ঠ গুঞ্জৰণ, এমুঠি ভূমিষ্ঠ গুঞ্জৰণ আজি যেন অবলুপ্ত প্ৰতিটো ৰাগ তাল, প্ৰতিটো গীত সংগীত যি নিগৰিছিল তোমাৰ কণ্ঠৰ পৰা অনুৰাগীৰ হৃদয়লৈ। সম্প্ৰতি উদং সেই শব্দ প্ৰতিশব্দ, সুৰ গাথা আৰু সমস্ত আবেগ। ক্ৰমশ এঙেৰুৱা সেই ৰং, সেই সপোন কিংবা তাজমহল এতিয়া যেন সকলোবোৰ বিলুপ্ত সেই কলা মেঘৰ অভ্যন্তৰত। তুমিহীনতাত আজি মোৰ প্ৰথমটো অৱকাশ দাদা, ক্ষমা কৰিবা তোমাৰ অন্ত্যেষ্টিক্ৰিয়াৰ সাক্ষী হ'ব নোৱাৰিলোঁ। সীমান্তই দিয়া গধুৰ বোজাবোৰৰ মাজত যদিও পাইছিলোঁ তোমাৰ পঞ্চত্ব প্ৰাপ্তিৰ দুৰ্গন্ধ, যদিও পালিছিলোঁ সেই শীত ঘন কুঁৱলীৰ বুকুত মহাপ্ৰস্থানৰ বন্ধ, আজিহে যেন অনুভৱ কৰিছোঁ তুমিহীনতাৰ প্ৰকৃত যন্ত্ৰণা কি। আজিহে যেন অনুভৱ কৰিছোঁ প্ৰকৃত নিস্তব্ধতা কি। আজিহে যেন অনুভৱ কৰিছোঁ এই মায়াবিনী ৰাতিৰ আচল মায়া কি। নিতান্তে কান্ধত বেগটি ওলমাই ষ্টেচনৰ পৰা নামিয়েই যেতিয়া ঘৰলৈ বুলি খোজ লওঁ, কাণলৈ ভাসি অহা সেই উলাহৰ সুৰবোৰো যেন অবলুপ্ত। চাৰিওফালে কেৱল নিশব্দ নিতাল, নাই কোনো কোলাহল ৰৌজাল বৌজাল। সম্প্ৰতি মোৰ গাঁও, মোৰ বাট পদূলি বিষাদগ্ৰস্ত। মোৰ আত্মীয়, মোৰ স্বজন আৰু মোৰ আপোনজনী আজি বিষাদচ্ছন্ন। পদূলি মুখত ৰৈ যেতিয়া তাইৰ সেমেকা দুচকু দেখিছিলোঁ, বুজি উঠিছিলোঁ তোমাৰ শেষ বিদায়ৰ বাস্তৱিকতাৰ গভীৰতা। এনে লাগিছিল সীমান্তৰ পৰা কান্ধত ওলমাই অনা বেগটি ছিঙি ভাঙি ক্ষত বিক্ষত কৰি তাইৰ বুকুলৈ উপচাই দিম তোমাৰ সমস্ত অস্তিত্ব। আৰু কম লোৱা তোমাৰ বাবে মই জুবিন দাক আকৌ এবাৰ জীয়াই আনিছোঁ, আৰু জীয়াই আনিছোঁ আমাৰ হেঁপাহৰ মন যায়। কিন্তু এতিয়া যেন সকলোবোৰ ৰিক্ত মই আৰু আমাৰ সুৰৰ অনাগত কালৰ কথা ক'বলে নাপালোঁ। আজি মোৰ পোনাটিৰ 4টা বসন্ত দাদা, মন যায় দুটাপাকি শিকিছিল হে মাথো, আধুনা অপৰিপূৰ্ণ সি আৰু তাৰ মন যায় গোৱাৰ হাবিয়াস। তুমি নথকাকে কেতিয়াবা আহিব জানো বহাগ, আঘোণ নাইবা ফাগুন, জানমণি অঞ্জনা নাইবা ৰুণজুন, আৰু মন যায় আৰু হয়তো কেতিয়াও মন যায় উভতি নাহে দাদা, কেতিয়াও উভতি নাহে, কিয়নো মন যায় আজি অবলুপ্ত সেই নীলা সাগৰৰ গভীৰতাত। মন যায় চকু থব মন যায়, মন যায় মন যায়